এইবাৰ ৰাজ্যত লেডি ড্ৰাগছ মাফিয়াৰ সন্ত্ৰাস। ড্ৰাগছৰ প্ৰতি আসক্তি বিশ্বজুৰি এক ভয়ংকৰ সামাজিক ব্যাধি হিচাপে পৰিগণিত হৈছে। যুৱ প্ৰজন্মৰ বিপথে পৰিচালিত কৰা এই ড্ৰাগছৰ আসক্তিয়ে বহুতৰে ভৱিষ্যত ধ্বংসৰ দিশলৈ আগবঢ়াই নিছে। একাংশ যুৱ প্ৰজন্মই এই ড্ৰাগছৰ বাবেই তেওঁলোকৰ নিজৰ জীৱন ধ্বংস কৰিছে। এইসমূহৰ মাজতেই এতিয়া ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে সৰব হৈ উঠিছে অসম চৰকাৰ। এই সন্দৰ্ভত অসম আৰক্ষীয়েও সক্ৰিয় ভূমিকা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। ৰাজ্যত অব্যাহত ৰাখিছে ড্ৰাগছৰ বিৰুদ্ধে অভিযান। এই অভিযানৰ মাজতেই কিন্তু একাংশই অব্যাহত ৰাখিছে ড্ৰাগছৰ চোৰাং সৰবৰাহ। এইবাৰ ৰাজ্যত সন্ত্ৰাস চলাইছে লেডি ড্ৰাগছ মাফিয়াই। ড্ৰাগছৰ ব্যৱসায়ত নামি পৰিছে মহিলাও। শেহতীয়াকৈ দক্ষিণ কামৰূপৰ গৰৈমাৰীত লেডি ড্ৰাগছ মাফিয়াই চলাইছে সন্ত্ৰাস। এই সন্দৰ্ভত ছয়গাঁও আৰক্ষীৰ নেতৃত্বত জোৰশিমলু আৰক্ষীৰ সহযোগত গোপন সূত্ৰত খবৰৰ ভিত্তিত এক অভিযান চলোৱা হৈছিল। এই অভিযানত আটক কৰা হৈছে লেডি ড্ৰাগছ মাফিয়া নূৰজাহান খাতুনক। লেডি ড্ৰাগছ মাফিয়াৰ ঘৰ দক্ষিণ কামৰূপৰ জোৰশিমলুৰ দাসপাৰাত বুলি জানিব পৰা গৈছে। মহিলাগৰাকীৰ বাসগৃহত নিশাৰ ভাগত ছয়গাঁও আৰক্ষীয়ে এই অভিযান চলাইছিল। অভিযানত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰ। ব্ৰাউন চুগাৰখিনিৰ বজাৰ মূল্য প্ৰায় 500,000 টকা বুলি অনুমান কৰা হৈছে। সম্প্ৰতি লেডি ড্ৰাগছ মাফিয়াক ৰখা হৈছে ছয়গাঁও আৰক্ষীৰ জিম্মাত। ছয়গাঁও আৰক্ষীয়ে লেডি ড্ৰাগছ মাফিয়া নূৰজাহান খাতুনক চলাইছে এই সন্দৰ্ভত মাৰাথান জেৰা। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও বহুবাৰ ড্ৰাগছ সৰবৰাহ কৰি জেলৰ ভাত খাবলগীয়া হৈছিল এইগৰাকী লেডি ড্ৰাগছ মাফিয়াই। News Desk report, our notice.